এষষ্ঠী আৰু অলপ ওলাই যাওঁ ফুৰিবলৈ, বন্ধুবুলিও অলপ ওলাই যাওঁ মাৰ লগতে। বলক হা মা, তোক চম্পা চামেলি এয়া হৈছে এটা মজা, এটা এনভাইৰনমেণ্ট। পূজা চাব নাযাওঁ, এনেই অলপ ফুৰি আহোঁগে মাৰ লগত। এয়া হৈছে দুৰ্গা মন্দিৰ, আমাৰ লখিমপুৰৰ। কাইলৈ পুৰা ভিৰ থাকিব ইয়াত, আজি সেইকাৰণে চাই যাওঁ। আজি পুৰা খালী হৈ আছে, কাইলৈ পৰা ইয়াতেতো সোমাবই নোৱাৰে মানুহ। শৰা দি থৈ আহিলোঁ এতিয়া। দুৰ্গা মন্দিৰ লখিমপুৰৰ, কাইলৈ পৰা ইয়াত আৰু মানুহৰ ভিৰ পূৰা। আজি আহিলোঁ, দুৰ্গা পূজাটো অলপ মজা। মন্দির